এই যেখিনি পাট ইয়াতে আহিব কাটিং কাটিং করিবলে এই যেখিনি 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 পাট তাত দেখিছিল আপোনালোকে হুকুয়াছিল এই আমার এই পাটখিনি আহি ইয়াত পৰিছে ইয়াত পৰিছে আপোনালোকে ইয়াত চাটো বনাই দিব চাটো খাব টেস্ট যদি পাব ভাল যদি পায় ভাল পায় ইয়াৰ পৰা কিনক প্ৰডাক্ট কোনটো প্ৰডাক্ট লাগে আপোনালোকে কিনি লওক যদি তাত বেয়া পাইছে চাটো খায় নালাগে ল'বলৈ একো কথা ক'বলৈ নাই আজি মোৰ লগত আহক আপোনালোকে ৰাতিপুৱা শুই উঠি একাপ চাহ খোৱাৰ একাপ চাহ খোৱাৰ কাৰ মন নাথাকে ভাল চাহ একাপ একাপ চাহ খালে আমাৰ গোটেই দিনটোৰ ভাগৰ যায় ৰাতিপুৱাই শুই উঠি যদি আমি একাপ চাহ খাওঁ গোটেই দিনটো ফ্ৰেছ হয় আৰু আজি মই আপোনালোকক চাহৰ ব্যৱসায় কৰা এটা কনচেপ্টৰ বিষয়ে চিনাকি কৰাই দিম মানে মই কৈছোঁ নহয় এটা ইউনিক হয় এইগৰাকী ছোৱালী দেখিছে কেমেৰা সন্মুখত এইগৰাকী ছোৱালীক আমি আগত আপোনালোকক চিনাকি কৰি দিছিলোঁ তেওঁ নীলকণ্ঠ যি ডায়েৰী পাল্ট্ৰি ফাৰ্ম আছিলে নৰ্থ ইষ্টৰ অট'মেটেড হয় সাহসী অসমীয়া ছোৱালী আৰু তেওঁ অন্য এক বিজনেছ কৰিছে কি ব্যৱসায় কৰিছে গুৱাহাটীত আছোঁ এই বৰ্তমান আমি গুৱাহাটীত তেওঁ কি ব্যৱসায় কৰিছে কি ধৰণে কৰিছে সম্পূৰ্ণ তেওঁৰ লগত কথা পাতিম আজি গতিকে আমাৰ লগত আপোনালোকে ওচৰলৈ আহক এই কণীৰ লগতে আকৌ চাপাতত ধৰি লৈ যা গোটেই অসমৰ ব্যৱসায়বোৰ আপুনি আপুনিয়ে লৈছে দেখোন নাই নাই এতিয়া মানে মই আপোনাক কৈছিলোঁ ন নতুন প্ৰজন্মখিনিক মই কিবা এটা মানে হেৰি কৰি থৈ যাব বিচাৰিছোঁ এতিয়া তাতকৈও ধৰক আৰু কম হেৰিয়াত কোনোবাই যদি কৰিব বিচাৰিছে একচুৱেলি এইটো নেইজলি টি হয় নেইজলি টি হয় আমি কি কৰিছোঁ আমাৰ নিজৰ বাগানৰ পৰা চাপাত ছিঙি নিজৰ ফেক্টৰীত বনাই আকৌ আমি নিজে পেকেটিং কৰি চেল কৰিছোঁ তো ইয়াত মানে কোনো ধৰণৰ মিডিল মেল নাই ঠিক আছে ইয়াত যদি আমাৰ এনেকুৱা হয় কি এইটো একচুৱেলি মেইনলি ফ্ৰেঞ্চাইজি হেৰি হয় কোনোবাই যদি ফ্ৰেঞ্চাইজি ল'ব বিচাৰে আমাৰ ইয়াত ল'ব পাৰে একদম মিনিমাম কষ্ট আৰু একো প্ৰব্লেম নাই নেক্সট হৈ গ'ল এই চাহপাতৰ যোনটো টেষ্ট হয় এই চাহপাতৰ টেষ্টটো মই লিখি দিব পাৰোঁ আপুনি ক'তো নাপায় নেইজলিৰ প্ৰডাক্টটোৰ এটা বিশেষত্ব আছে কি বিশেষত্ব আছে শুনক এই যিটো চাহপাত দেখিছে কেমেৰাৰ সন্মুখত এই চাহপাতটো তেওঁলোকে নিজে খেতি কৰে মানে তেওঁলোকৰ নিজৰ বাগান আছে আপোনালোকৰ নিজৰ বাগান আছে মই গুৱাহাটীৰ পৰা ডাইৰেক্ট আহি আহি নেইজলি য'ত চাহপাত বনে সেই চাহপাতৰ বাগানখন মানে ইয়াৰ পৰা যায় চাহপাতখিনি চাহপাত হয় এই চাহপাতখিনিৰ পৰাই মানে আমাৰ নেইজলি যিটো প্ৰডাক্ট মই আপোনাক যে কৈছিলোঁ যে নিজৰ বাগান নিজৰ ফেক্টৰী আগৰ নিজৰ দোকান তো এইখনে বাগান হয় আপুনি দেখিছে গোটেই মানুহখিনি হেৰি কৰি আছে পাত ছিঙি আছে পাত ছিঙি আছে আৰু আপোনাক অনুৰোধ কৰিম দৰ্শকসকলক আপুনি ফেক্টৰীটো দেখাব হয় তো ইয়াত যিখিনি পাত ছিঙিব সেইখিনি যাব আমাৰ ফেক্টৰীলৈ তাৰপিছত আমি ফেক্টৰীত যাম ফেক্টৰী দেখুৱামগৈ আমি আছে বাইদেউ পাত ছিঙে ইয়াত সদায় ছিঙে অঁ সদায় ছিঙোঁ আৰু ইয়াত ছিঙা পাতটো যে একদম গুৱাহাটীলৈকে যায় নেইজলি চাহপাত বনি চাবলৈ গম পায় নাই পাওঁ কিমান কৰ্মচাৰী আছে কিমান কাম কৰে মানে ফিফটি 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 থাৰ্টি ফাইভ ৱমেন আছে আৰু টেন মেন আছে এখন বাগানতে নে মুঠ নাই নাই এইখন অনলি এইখন এইখনত আৰু বহুত বাগান আছে সেইগুলো সব বেলেগ বেলেগ আছে বাগানখন তেওঁলোকৰ নিজৰ তাৰপিছত তেওঁলোকে যিটো প্ৰডাক্ট বনাব মানে ফেক্টৰীটো নিজৰ এইটো চাওক ভৱানী যি ফেক্টৰী আছে ৰূপাইত আছে অঁ ঢলাত আছে ঢলাত সেই যি আমি ববিতা দুৱাৰা কৈছিলোঁ সেই ববিতা দুৱাৰাৰ এইটো ফেক্টৰী হয় এইবোৰ দেখিছে এই পাতবোৰ যে আমাৰ যিবোৰ ছিঙে বাগানত সেই পাতবোৰ ইয়ালৈ আনে গাড়ীত আনে গাড়ীৰ পৰা এনেকৈ নমাই ইয়াত চাহপাত কি ধুনীয়া কেঁচা হৈ আছে শুকোৱা নাই ইয়াত আহি এই ডাঙৰ মেচিনটো চাওক ইয়াত আহি তেওঁলোকে কাটে চাহপাতটো বঢ়িয়া মজা লাগিছে মই প্ৰথম দেখিছোঁ লাইফত কেনেকৈ চাওক গোটেই পাতখিনি ইয়াত কাটি দিছে মই ক্ল'জ শ্বট ল'বলৈ দিছোঁ পাতখিনি কাটি দি পিনে ইয়াত পৰিছেহি এইখিনি তেওঁলোকৰ চাহপাত এইখিনি ইমান ডাঙৰ যে নাই এইটো বিয়পি বিয়পি তিন গোটেই বস্তুবোৰ ইয়াত কি হ'ব পেকেজিং হ'ব ইয়াৰ পৰাই নেইজলি চাহ যিটো সেইটো বনাই আমি মই যিটো দেখুৱালোঁ আপোনালোকক আপোনালোকক যিটো মই গুৱাহাটীত দেখুৱালোঁ চাহ সেই চাহটো নেইজলি যি ইয়াৰ পৰা বনে মই যিখন বাগান দেখুৱালোঁ অলপ আগত সেই বাগানখনৰ পৰা পাতবোৰ তেওঁলোকলৈ আহে ফেক্টৰীটো তেওঁলোকৰ নিজৰ আৰু এই ফেক্টৰীতেই নেইজলি চাহটো বনায় নিজে বনায় কোনো ধৰণৰ ইয়াত ভেজাল নাই যোনটো প্ৰডাক্ট হয় এইখিনিতো ফেক্টৰীৰ পৰা আহিছে বাকী আমি কি কৈছোঁ গাঁৱৰ কিছুমান মাইকী মানুহ গোটাইছোঁ তেওঁলোকে নিজে হাতেৰে মলা যোনটো প্ৰডাক্ট হয়
এইটো আপোনাৰ অৰ্গেনিক প্ৰডাক্ট হয়, এই বস্তুটো আমি ইয়াত ৰাখিছোঁ। হয়, কিছুমান গাঁৱৰ মাইকী মানুহকো আমি হেৰি দিছোঁ, তো সেই তেনেকুৱা নিচিনা কথা। মানে মজা প্ৰডাক্ট আৰু ইয়াত কোনো ধৰণৰ ভেজাল নাই, মানে টোটেল কেইটা প্ৰডাক্ট উৎপন্ন হয় আপোনালোকৰ ফেক্টৰীৰ পৰা? একচুৱেলি ইয়াততো প্ৰডাক্ট এনেই মেইনলি চিটিচি প্ৰডাক্টটো উৎপন্ন হয়, তাৰপিছত অৰ্থডক্সটো হয়। অকল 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 চাহপাত নাই ইয়াত, লং ডালচেনি এইবোৰ মিলোৱা আছে, যিটো হেল্থৰ কাৰণে ভাল। হয়, কিন্তু মানে মাৰ্কেটত বহুতো ধৰণৰ মচলা টি পোৱা যায়, কিন্তু সেই মচলা টিতকৈ এইটো বহুতে বেলেগ। মানে এইটো মচলা টি? হয়, মচলা টি হয়, এইটো আমি প্ৰিমিয়াম মিক্স বুলি কওঁ। এইটো বহুতো বেলেগ, কেনেকৈ যেন যিকোনো ধৰণৰ আপুনি মচলা টি যেতিয়া খায় একদম ডিঙিত ক্ৰককৈ লাগি ধৰে, এইডোখৰত পুৰি যায়, এইটো আপুনি যেতিয়া খাব নহয় একদম ফিলে নহ'ব, কিন্তু আপোনাৰ এইটো হেল্থৰ কাৰণে বহুতে ভাল। এইটো ফেট লছতো হেল্প কৰে, যিকোনো ধৰণৰ আপোনাৰ ব্লাড পিউৰিফায়াৰ টাইপত সেইবিলাকতো হেল্প কৰে, এই গোটেইখিনি ইয়াৰ বেনিফিটছ আছে। শকত মানুহে এইটো খাই ক্ষীণ হ'ব পাৰে? হয়, মই এই ট্ৰাই কৰি আছোঁ দাদা। ক্ষীণ হৈছে আগতকৈ অলপ। আচ্ছা, এইটো দাম কিমান হ'ব বাইদেউ? এইটোতো দাম এতিয়া আপুনি আমি 100 gram 99 rupees দিছোঁ। ইয়াৰ ডাঙৰ পেকেটো আছে, তাতকৈ হয় এইটো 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 হয় হয় এইটো 140, হয় এইটো আছে, আৰু আধা কেজি পেক লাগিলেও পাব, 1 kg পেক লাগিলেও পাব। নহয় এইটো একচুৱেলি কি হয়, এইটো আমি গ্ৰীণ টি হয় এটা টাইপৰ, মই যে আপোনাক কৈছোঁ উমেন এম্পাৱাৰমেণ্ট, গাঁৱৰ কিছুমান মাইকী মানুহ আছে যোনলোকে ফুল্লি অৰ্গেনিক কৰে আৰু তেওঁলোকে কোনো ধৰণৰ ফেক্টৰীত নিদিয়ে চাহপাতটো, তেওঁলোকে নিজে হাতেৰে মলে। হয়, আপুনি মানে এইটো মই মন কৰিছোঁ, আপুনি কেৱল ব্যৱসায় নহয় মানে আপুনি মহিলাকো সংস্থাপন দিছে, এই কৰিছে কামটো কৰিছে দাদা। যদি আগবাঢ়ি যাব আছে মই বিচাৰোঁ কি সকলোকে লগত লৈনো কেলৈ নাযাম, নহয় জানো অকল চব কাম যে নিজে কৰিম সেইটোতো নহয়, চবৰে সহায় লাগিবই। বাইদেউ মই চাহৰ যিটো প্ৰডাক্ট সেইটো অকণমান যদি খুলি দেখুৱাই ভাল পাম, এইটো আমাৰ যিটো জেনেৰেলি নৰ্মেলি আমি খাওঁ সেইটো চাহ, এইটো নৰ্মেলি যোনটো মানুহে ঘৰত আমি অসমীয়া মানুহৰ ঘৰত খাওঁ এইটো চাহ হয়। আপুনি এইটো দাদা নটিচ কৰিব পাৰে, ইয়াতে চাব পাৰোঁ বাহিৰতে, হ'লেও আপুনি খুলি দেখুৱাওকচোন। আমি এনে যিটো নৰ্মেলি খাওঁ চাহটো, যিটো নৰ্মেলি আমি চাহ খাওঁ সেই চাহটো জাবৰা থাকে বাইদেউ, গোটেই জাবৰ। এই স্মেলটো আপুনি ল'ব পাৰে, একদম বাগানৰ পূৰা স্মেলটো আহিছে, একদম মজা স্মেল। আৰু এইটো যদি মই আপোনাক ইয়াত থৈও দেখাই দিওঁ, আপুনি এটাও জাবৰ বিচাৰি নাপায়। খুব ভাল প্ৰডাক্ট, ইয়ালৈ একদম গুৱাহাটীত আছে, গুৱাহাটী ক'ত আছে এখন? জাপৰি গগত আছে এইটো। হয়, গুৱাহাটীত কেইখন আছে এনেকুৱা দোকান? আৰু 4খন আছে। হয়, অসমৰ বিভিন্ন জেগাত খুলিছে নেকি এতিয়ালৈকে? খুলিবলৈ আমি চেষ্টা কৰি আছোঁ, আমি অসমৰ বাহিৰতো কৰি আছোঁ। এতিয়া চাহ বনাই আছে, তেওঁ চাহ একাপ বনাওক আপুনি। কিয় নামে আপকা? জৰম আমাকো। ঘৰ কাহে আপকা? অৰুণাচল। তেওঁ ইয়াতো মহিলা ৰাখিছে, দেখিছেনে কিমান দূৰদৰ্শী মানুহ তেওঁ। চাহ একাপ বনাওক, আমি খাই চাম, টেষ্টটো আমি আমাৰ দৰ্শকসকলক অন কেমেৰা জনাম। বাইদেউ এইটো কওক, কোনোবা এজন নিবনুৱা ল'ৰা ঘৰত বেকাৰ হৈ পৰি আছে, চাকৰি তাকৰি নাই, ফ্ৰাষ্ট্ৰেটেড, হাঁ তেনেকুৱা ল'ৰা আছে, বহুত এনেকুৱা ল'ৰা আছে যে মানে তাত একো কাম বন নোহোৱাৰ কাৰণে নিজৰ ভালপোৱাজনী এৰি থৈ গুচি গৈছে, তেওঁলোকৰ কাৰণে এটা ভাল স্কোপ হ'ব পাৰে এইখন, যদি খুলিব বিচাৰে কোনোবা এজন নিবনুৱা ল'ৰাই, কেনেকৈ আপোনালোকক কি কৰিব লাগিব গোটেই কথাটো কওক। প্ৰথমতো তেওঁলোকে আমাক কণ্টেক্ট কৰিলে হ'ব, তেওঁৰ ওচৰত যদি সৰুকৈ দোকান এখন, এইটো দৰকাৰ নাই কি একদম ডাঙৰ ডাঙৰ কিবা দোকান, জাষ্ট প্ৰডাক্টকেইটা থ'বৰ কাৰণে, আৰু তেওঁ নিজে চাহ বিকিও এটা প্ৰফিট কমাব পাৰিব, তেওঁ নিজে প্ৰডাক্ট বিকিও এটা প্ৰফিট কমাব পাৰিব। যোনটো ফ্ৰেঞ্চাইজি ফি আছে একদম মিনিমাম, আমি একো ৰয়েলটি নলওঁ আৰু একো নলওঁ, তাৰ বিনিময়ত আমি একচুৱেলি হেৰি দি দিওঁ কি কয় বেনাৰ হগৰা যোনে লগাব লাগে এডভাৰটাইজমেণ্ট মানে কাৰণে এইখিনি, আৰু বাকী গোটেই প্ৰডাক্টখিনি ডেলিভাৰী চেলিভাৰী গোটেইখিনি আমি হেল্প কৰি দিওঁ। মই এইটো কৈছোঁ যে নলবাৰীৰ বোকাখাটৰ বা গোলাঘাটৰ তিনিচুকীয়াৰ কোনোবা এটা ল'ৰাই আপোনালোকৰ ইয়াৰ ফ্ৰেঞ্চাইজি এখন খুলিব বিচাৰিছে, একদম ফাৰ্ষ্ট ষ্টেপ কি হ'ব? ফাৰ্ষ্ট ষ্টেপ আপুনি ডেস্ক্ৰিপশ্যনত আমাৰ নাম্বাৰটো দি দিব, নেজলি টিলে তেওঁ কল কৰিব, দি দিলোঁ মই আপুনি দি দিব, তেওঁ নেজলি টিলে কল কৰিব, এখন ফৰ্ম থাকিব, সেইখন ফিল আপ কৰিব লাগে, আৰু তেওঁ প্ৰডাক্ট লৈ গৈ পেলাই তাত বিক্ৰী কৰিব লাগে, আৰু আমাৰ এটা ফ্ৰেঞ্চাইজি ফি আছে যোনটো কি 2 lakh, বাট এই লিমিটেড কিন্তু অকণমান অফাৰৰ কাৰণে, টাইমৰ কাৰণে আমি অফাৰ দি আছোঁ 1 lakh rupees, সেইটো এটা ডিপজিট কৰিব লাগিব তেওঁ। ডিপজিট কৰিব লাগিব, ফ্ৰেঞ্চাইজিখন ইয়াত লৈ যাওক, যিহেতু এটা ব্ৰেণ্ডেডে হয় হলগে বুলি ধৰি লৈছোঁ, খুব ধুনীয়া চলিব। এই দেখিছে তেওঁলোকৰ এইটো নেইজলি যিখন দোকান ইয়াত লিখাই আছে ধুনীয়াকৈ, অৰ্থডক্স টি, গ্ৰীণ টি, টি মিক্স, আছাম টি, টি গিফ্ট, ষ্টেভিয়া সব লিখা আছে। এইখন হৈ গ'ল তেওঁলোকৰ বিপণী, আপুনি এনেকুৱা এখন বিপণী খুলিব পাৰে। এখন বিপণী আপোনাৰ গুৱাহাটীত আছে, এনেকুৱা 3খনমান তেওঁলোকৰ বিপণী আছে বুলি কৈছে বাইদেউ। ইয়াৰ মই এটা বৰ ইউনিক এটা কাৰবাৰ দেখিছোঁ, অসমৰ যিবোৰ আমাৰ বাগিচা থাকে, এইটো চাহটো আহি গ'ল আমাৰ, চাহটো খাই লওঁ, আমি চাহটো খাই থাকিম, তাৰ মই সোৱাদটো জনাম দৰ্শকসকলক। মই ইউনিকটো এইটো সুধিছোঁ, আমাৰ যিবোৰ অসমৰ চাহ বাগিচা আছে, সেই চাহ বাগিচাবোৰ যিবোৰ মেনেজাৰ লেভেলত চাকৰি কৰি থাকে, ইহঁতেও ভাল চাহ খাব নাপায়। যিমানখিনি আমাৰ কোম্পানী গাৰ্ডেন দেখিছোঁ মই, ঠিক আছে, তেওঁলোকৰ একচুৱেলি ভাল চাহপাত এমপ্লয়ীবিলাকে কোনেও নাপায়, যোনখিনিয়ে জাবৰা লেভেলৰ থাকে সেইখিনিয়ে পোৱা যায়, ঠিক আছে, চব বাহিৰলৈ যায়, কাৰণ কি দামটো বাহিৰত পায়। কিন্তু সেইটোকে বস্তু আমি ৰখাবৰ কাৰণে, ৰখাব মানে কি আৰু, আমি চেষ্টা কৰিছোঁ যে আমাৰ যিমানখিনি ভাল চাহপাত আছে গোটেইখিনি আমি ইয়াতে মানে অসমৰ মানুহে যাতে খাওক। হা, আপুনি যদি আপুনি নিজে চাব বাহিৰলৈ গৈ দিল্লীত একাপ চাহ এনেকৈ আপুনি খায়, এইটো সোৱাদটোৱে বেলেগ লাগে তাৰ, কিন্তু সেইটো অসমত
আপনি বিচারি পাবলে নাকি হয় সিম্পল কথা ম্যানেজারজনে যদি ভাল চাহ খাব পোৱা নাই আমাৰ গাঁৱৰ সাধাৰণ মানুহ কি চাহ সেইটোৱে কথা আপোনাক এতিয়া মই অলপ আগতে যেতিয়া দেখালো চাহপাতৰ এইটো খুলি পেলাই আপুনি দেখিছে পুৰা গোটা গোটা হয় গোটা গোটাকে তো আমি কেতিয়াও সেই তাত জাবৰখিনি এড নকৰোঁ হ্যাঁ আৰু চাহৰ আপুনি সদায় জানিব যিমান গছৰ পৰা ছিঙি অনা যিমান সোনকালে আপুনি খাব পাৰে আপোনাৰ কাপটোত পাইহি ফ্ৰেছনেছটো সিমানেই থাকিব হয়নে নহয় এইটো তো আমি সেই চেষ্টাটোৱে কৰিছোঁ তাত কোনো মিডিল মেন নাই কোনো হেৰি নাই সেইটো কথা চাহটো খাই চাইছোঁ সোৱাদটো মই জনাম দৰ্শক অলপ মই বুজাব নোৱাৰোঁ আপোনালোকক ভাষাৰে মই কৈ শেষ কৰিব নোৱাৰোঁ খাই চালে গম পাব মানে আৰু মই ভাবোঁ বাইদেউ ইয়াৰ যিটো চাহ সোৱাদটো সঁচাকৈ মানে খুব ভাল লাগিছে মানে এনেকুৱা চাহ আমি খাবই নাপাওঁ ঘৰত লাল চাহ আৰু যিটো লাল চাহ আমি খাওঁ সেইটোতো আৰু ভাল লাগিব ক'ব ফ্ৰেছ লাগি যাব গোটেই টেটো যে আনকি চাহটো খাই তেওঁলোকে ইয়াত মানে টেষ্ট কৰিব বেয়া হ'লে নিনিবি ভাল হ'লে লৈ যাবি ভাই কথা নাই চিধা কথা সেইটোৱে মই আপোনাক কৈছোঁ আপুনি এনেকুৱা ক'তো নাপায় হয়তো কোনোবাই চাহপাত বিক্ৰী কৰিছে নহয়তো চাহ বিক্ৰী কৰিছে আমি এই দুটা প্ৰডাক্ট একেলগতে বিক্ৰী কৰিছোঁ প্লাছ এনেকুৱা নহয় যে আপুনি চাহটো লৈ গৈ টেষ্ট কৰিব পাৰিছে আপুনি আমাৰ ইয়াতে টেষ্ট কৰিব পাৰে মই মোনাদাক দেখুৱাব কৈছোঁ চাহৰ দোকানো তেওঁলোকে নেইজলিত থাকিব মানে আপোনালোকে চাহটো খাই চাওক যদি বেয়া পায় নালাগে নিবলৈ আপুনি মানুহৰ স্বাস্থ্যৰ কথাটো গুৰুত্ব দিছে সেইটোৱে এতিয়া স্বাস্থ্যই আমাৰ সবতকৈ ডাঙৰ ধন নহয় জানো তো স্বাস্থ্যই যদি ভাল হৈ থাকে মানুহ তেন্তে গোটেই জীৱনে কাম কৰি খাব পাৰিব তো সেইটোৱে কথা আৰু সেইটোৱে ক'ব বিচাৰিছোঁ দৰ্শকসকলক চাওক না এইটো মই অসমৰ প্ৰথমখন এনেকুৱা এইটো চাহৰ দোকান বা চাহৰ এটা ব্যৱসায় কেলে উৎপাদন নিজৰ খেতি নিজে কৰে ঘৰত তেওঁলোকৰ ফেক্টৰী নিজৰ নিজে উৎপাদন কৰে পেকেজিং নিজে কৰে বিকে নিজে আনকি চাহ বিক্ৰী কৰেও নিজে চাওক না কিমান ইউনিক হ'ব পাৰিব এয়াইতো প্ৰকৃত অসমীয়াগিৰি ইয়াৰ লগত মই ভিডিঅ' বনাব আহোঁ মানে মই নিজে মানুহটো মটিভেট হৈ যাওঁ মানে ময়ে কৰিমগৈ নেকি গৈ তেনেকুৱা টাইপ লাগি যায় বাইদেউ এইটো কওকচোন মানে কোনোবা এজন ল'ৰাই আপোনালোকক 1,00,000 টকা দিব ফ্ৰেঞ্চাইজিখন খুলিবৰ কাৰণে ফ্ৰেঞ্চাইজি মানে চমুকৈ যদি মই কওঁ গাঁৱলীয়া ভাষাত দোকান এখন যেনিবা খুলিব বিচাৰিছে আপোনালোকৰ নেইজলিৰ 1,00,000 টকা দিম মই কি আপোনালোকে সুবিধা দিব আমি একচুৱেলি এডভাৰ্টিজমেণ্ট বোৰ্ডখন বনাই দিম তেওঁলোকক পুৰা সহায় কৰি দিম মানে দোকানখন কেনেকৈ বনাব লাগিব কি কৰিব লাগিব কাৰণ কি গোটেই নেইজলিৰ যদি আউটলেটখিনি একেধৰণে দেখা যায় তেতিয়াহ'লে বেছি ভাল হয় তো সেই বস্তুটো আমি হেল্প কৰিম প্লাছ এই বস্তুবিলাক আমাৰ পৰা চব কিনিব পাৰিব প্ৰডাক্টছখিনিতো তেওঁ ল'বই পাৰিব কাপ চাপবোৰ এইবোৰ কি হ'ব চব আমাৰ পৰাই তেওঁ কিনিব পাৰিব টিছু পেপাৰ এখনৰ কাৰণে চিন্তা কৰিব নালাগে চব এ টু জেড চব আমাৰ ওচৰত নেইজলিয়ে দিব চব নেইজলিয়ে দিব কেনেকুৱা লাগে দাদা ইয়াত চাহ খাই খাবলৈ আহিছে হয় মই একদম ওৱান অফ দ্য ভেৰি ফাৰ্ষ্ট কাষ্টমাৰ্ছ হয় ইয়াৰে মই ষ্টাৰ্টিং ডেজৰ পৰা ইয়াত আহি আছোঁ আৰু খুবেই ভাল হয় ইয়াৰ টেষ্টটো খুবেই ভাল হয় কেইবাৰ খাবলৈ আছে মই আগতে দুবাৰ আহিছিলোঁ এতিয়া অফিচৰ পিছত এবাৰ কিন্তু ডেইলি আহোঁ আৰু টেষ্টটো এতিয়াও মেইনটেইন কৰি থৈছে খুব হাইজিন মেইনটেইন কৰি ৰাখিছে আৰু সেইটো কাৰণে মই মানে বাহিৰত থাকিলেও চাহ ইয়াৰ চাহটোলৈ মনত পৰি থাকে নেকি হয় ডেফিনেটলি টেষ্টটোলৈ মনত পৰি থাকে মোৰ ডেফিনেটলি হয় টেষ্টটোলৈ আপোনাৰ কেনেকুৱা লাগে বাইদেউ ভালেই লাগে প্ৰডাক্ট কিনিব আহিছে নেকি হয় মই তাৰমানে আগতে এবাৰ লৈ গৈছোঁ মোৰ ঘৰত আলহী আহিছিলে এই টিটোৱে চাহ মানে বনাই দিলোঁ কিন্তু খালে খাই কিনে কৈছে কি বাপৰি ক'ৰ পৰা বনাই আনিছে এই টিটো মানে যে ইমান ভাল লাগিছে খাই মই ইমান চাহ খাইছোঁ এই চাহটোৰ নিচিনা নাই খোৱা ইয়াৰ পৰাই নি থাকে কিনিব অঁ ইয়াৰ পৰাই নিওঁ পইচা দি কিনি নিয়ে অঁ পইচা দি অভিয়াছলি পইচাই দিম ন এনে ক'ত দিব প্ৰথমতে এবাৰ দিছে দেই এনেই এবাৰ দিছে কিন্তু এনে খাবলৈ তাৰপিছতে মৰমত দিছে অঁ এইটো মৰমত দিছে কিনি কিনি এতিয়া কিনি কিনি নিওঁ খুব ভাল লাগে বহুত বেছিয়ে ভাল হয়